বন্ধুসকল স্বাগতম জনালোঁ মোৰ অন্য এটা ভিডিঅ'। আজি আপোনালোকক বহুত দিনৰ মূৰত ভিডিঅ' এটা আপলোড কৰিম বুলি ভাবিছোঁ চেনেলটোত। যদি ভিডিঅ'বিলাক চাই ভাল লাগে লাইক শ্বেয়াৰ কি কৰিব লাগে জানেই, বহুত দিন আপোনালোকক কোৱাও নাই। বলক এতিয়া ভিডিঅ'টো পলম নকৰি ষ্টাৰ্ট কৰোঁ। আমি সদায় অসমীয়া হৈ জীয়াই থাকিম আৰু সদায় অসমত জীয়াই থাকিম। জয় আই অসম। মই গৈ আছোঁ আমাৰ বৰদলনি মিনি ষ্টেডিয়ামত আপোনালোকক দেখুৱাম আগন্তুক আহি থকা ফৰেষ্ট বেটেলিয়ান আৰু ফৰেষ্ট গাৰ্ড আৰু চিভিল ডিফেন্সৰ যিমান ল'ৰাই অনলাইন গৈছিলে তাৰ এডমিট আহিছে বুলি আপোনালোকে জানে। বলক প্ৰেক্টিছ কৰা আপোনালোককো দেখুৱাম, ময়ো চাম, যদি পাৰোঁ অলপ ময়ো প্ৰেক্টিছ কৰিম কাৰণ অনলাইনটো গৈ থৈছোঁ। বন্ধুসকল মই আহি পাই গ'লোঁ আমাৰ গাঁৱৰ মাজভাগ আৰু মই আহিছোঁ আজি জংঘলৰ মাজেদি বুলিয়ে ক'ব লাগিব, পথাৰৰ মাজেদি। বলক আৰু বেছি ডোখৰ নাই আপোনালোকক দেখুৱামগৈ কাৰণ মই এটা প্ৰতিজ্ঞা লৈ থৈছোঁ, যেতিয়ালৈকে চাকৰি নাপাওঁ তেতিয়ালৈকে চুলি নাকাটো। কি হয় নাজানো, ঘৰত মানে কাটি দিম বুলি কৈছে। এনেকুৱা প্ৰতিজ্ঞা শুনি আপোনালোকে কওক, চুলি কাটিব লাগিবনে নে নকটাকৈ হৈ যাব? কি ঠিক ফুটি যাব পাৰে বা ঠিক নাই। বলক এতিয়া আপোনালোকক আমাৰ ষ্টেডিয়ামখন ভালকৈ দেখুৱাই দিম। মানে ষ্টেডিয়াম নহয় আৰু, ষ্টেডিয়াম বনাবলৈ আহিছিলে কিন্তু কি হ'ল নহ'ল সেইবিলাক নাজানো আৰু, অলপ বনাই থৈ দিলে। বলক এতিয়া জংঘলৰ মাজেদি আপোনালোকক চফৰ চুৰু কৰি দিওঁ। এনেকুৱা পথাৰ মাজেদি আহি আছোঁ মই, চাই লওক পূৰা পথাৰ মাজৰ এনেকুৱা ৰাস্তাত আহি আছোঁ। আপোনালোকক দেখুৱাম বুলি এনেকুৱা ৰাস্তাত আহিছোঁ আজি। বলক চাই বলক। আহি আমাৰ ভুটীয়া ঠাইডোখৰ পাইছোঁহি। এইডোখৰত কিবা ভূত ওলাই বুলি কয় কিন্তু আজিলৈকে মই লগ পোৱা নাই। এখন চালক পূৰা বাহনী, এখন হৈছে দেৱদাই বাহনী বুলি কয়, মানে নামটো দেৱদাই বাহনী বুলি কয়। ফাইনেলি আহি আমাৰ ষ্টেডিয়ামখনৰ কাষ চাপিছোঁ, চাই লওক। এখনেই আছে আমাৰ জি ষ্টেডিয়াম বুলি ক'ব লাগিব এতিয়া। চাই লওক পূৰা সৰু ল'ৰাৰ পৰা ডাঙৰলৈকে চব ইয়াতে আহি প্ৰেক্টিছ কৰে। চাই থাকক, আপোনালোকক দেখুৱাম আজিকালি। আহি পাই গ'লোহি, চাওক ভাওনা ভিডিঅ' আহি আছে। আমি নুঠিলোঁ নহয়। এচা চাইক লগ পাই গ'লোঁ। কৈ দিয়া কিবা এটা। এচা চাই কেনেকুৱা প্ৰেক্টিছ কৰিছে আপোনালোকক দেখুৱাই আছোঁ। এইটো আমাৰ ইউটিউবাৰ। এইটো আমাৰ ইউটিউবাৰ কি আছিলে? অঁ, এইটো আমাৰ ডিম্পল ভাই। চাই লওক পূৰা কেটকণাৰ পৰা ধৰি বোৱালৈকে ইয়াত দৌৰিব আহে। চাই লওক আপোনালোকে, আৰু অলপ পিছত চাই থাকিব কিমান হৈ যাব। এয়া পূৰা বাচ্চালক দৌৰি আছে। पूरा बादशाह लोग अभी जप मार रहा है। होई ना ना पूरा बादशाह लोग है यार, प्रैक्टिस का बेसी होसे। है चमक लीला बिजुली है
ময়না কোন বিধাতাই সাজিলে তোমাৰ পদুম চকুতি চমক নীলা বিজুলি নাই গোলাপ কোমল পাহিতি সেই চমকৰ ভলক লাগি দহি মৰে মন্ত্ৰী ময়না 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 কোন বিধাতাই সাজিলে তোমাৰ পদুম চকুতি ময়না কোন বিধাতাই সাজিলে তোমাৰ পদুম চকুতি নতুন চহৰ নতুন ট্ৰান্সফাৰ ঠিক আছে নতুন ঠাইলৈ আহি ইয়াক ধুনুৱে এৰি থৈ গ'লগৈ ই একদম পূৰা এতিয়া ট্ৰেজেডিত আছে কৈ দিয়া আকৌ কেলৈ এৰি থৈ গ'লগৈ হা এইটো আমাৰ লক্ষ্য ভাই দিছ ইজ মাই নাম ভি লক্ষ্য হে इसका नाम भी लक्ष्य है কিন্তু ই একদম পূৰা দৌ বহুত মাৰিব পাৰে মই নোৱাৰোঁ এই আমাৰ নিপন ছাৰ ই একদম পূৰা জপিয়াব এতিয়া চাই থাকক এই এছ আই দৌৰি গৈছে চাই লওক এইটো আমাৰ কেটেক বাবা এইটো কেটেক বাবা এই আমাৰ চেনী বৈ আহি গ'ল এতিয়া চাই লওক চেনী বৈ দৌৰা জাপটো মাৰি দিয়া অলপ ये बोलने का मिनी स्टेडियम में इतना बंदा आ गया ये लड़की लोग ये दादा लोग ये पूरा ये मैं लोग বন্ধুসকল ভিডিঅ'টো চাই কেনেকুৱা পালে কমেণ্টত ক'ব আৰু যদি এনেকুৱা ধৰণৰ ভিডিঅ' লাগে তেনেহ'লে কমেণ্টত ঠুকি দিয়ক আৰু লগ পাম অন্য এটা ভিডিঅ'লৈ আজিলৈ বাই বাই আৰু নেক্সট ভিডিঅ'ত অপেক্ষা কৰি থাকক